একাডেমিলৈ নতুন এটা ভিডিঅ'লৈকে স্বাগতম। আজি আমি আলোচনা কৰিম অহাকালি মানে 27 মাৰ্চৰ কাৰণে আৰু ফাইনেন্সিয়েল ইয়াৰটোৰ লাষ্টৰ এক্সপায়াৰীলৈকে। সো যোৱাকালি ভিডিঅ'টোত আমি এটা কথা জনাইছিলোঁ যে মাৰ্কেটখন এবাৰ এই যিটো লো আছে এইখিনিলৈকে আহিব পাৰে। মই এইটোৱে জনাইছিলোঁ যে 480 বা 470 মানলৈকে আহিব পাৰে। চ' আজি গোটেই ৰাতিপুৱাৰ পৰা খেলি পেলাই লাষ্টলৈকে তেওঁলোকে পেলাই থৈ দিছে। চ' এতিয়া নেক্সট কি হ'ল, অহাকালি কি হ'ব? অহাকালি মোৰ এনেকুৱা লাগি আছে যে এটা ডাঙৰ গেপ ডাউনো দিব পাৰে। ঠিক আছে, 100 পইণ্টছৰ গেপ ডাউন পচিবল, কাৰণ যিটো গতিত মাৰ্কেটখন তললৈকে আহিছে 500ও ব্ৰেক কৰি পেলাই লাষ্টত বহুতকে ট্ৰেপ কৰি পেলাই তললৈকে আহিছে। এতিয়া মই অপশ্যন ডেটা মই চাব নাযাওঁ, কাৰণ অপশ্যন ডেটাত এটাই বস্তু আছে, চবতে ট্ৰেপ হৈ আছে, বুলছ ট্ৰেপ হৈ আছে। অহাকালি যদি আমি গেপ ডাউন খুলি দিওঁ তেনেহ'লে মনত ৰাখিব যে প্ৰথমতে এইটো টেষ্ট কৰিব আহিবই 370, 370 অলপ যদি 50-60 পইণ্টৰ গেপ ডাউন আহি যায় ন, লগে লগে এইটো 380 মানত আহিব আৰু লগে লগে এবাৰ তললৈকে অহাৰ সম্ভাৱনা থাকে। অহাকালি মই আপোনালোকক আগতে জনাই দিওঁ, মনত এনেকুৱা লাগি থাকিব এইটোতো ছাপৰ্ট হয়, ছাপৰ্টৰ পৰা বাউন্স ল'ব বুলি, এনেকুৱা আপোনাৰ মনত আহিয়ে থাকিব যে বাই অন ডিপ, মিডিয়াটো দেখাব পাৰে বাই অন ডিপ, কিন্তু অহাকালি এইটো ভুল কাম নকৰিবই। অহাকালি কিমান তললৈকে আহিব পাৰে একো ক'ব নোৱাৰি। ইনফেক্ট এইটো 23,200লৈকে আহিব পাৰে। মাৰ্কেট তলত পৰিব, প্ৰথমতে ইমানতে ছাপৰ্ট ল'ব অলপ 350 মানত, তাৰপিছত চবে ভাবি ল'ব যে বুলছ মানে ইয়াৰ পৰা বোধহয় ৰিকভাৰী ল'ব, ৰিকভাৰী লোৱা দেখুৱাবও পাৰে, তাৰপিছত আকৌ তলত পৰিব, এবাৰ ইয়াতে 280 মানত দেখাব পাৰে, 280 মানতো ভাবিব বোলে ইমানখিনি তলত পৰিল, চ' ইয়াৰ পৰা আমি কিনি লওঁ বুলি, চ' সেইটোতো ফচিব। চ' এই বস্তুটো কালি ভুল নকৰিব, কালি কলছত কিনিব নাযাব, মানে লং কৰিবই নাযাব। এইটো হৈছে জাষ্ট এটা আপোনালোকক এটা কচন বুলি দি দিছোঁ, শিক্ষা এটা দি দিছোঁ। চ' অহাকালি এই ভুলটো নকৰিবই যে ছাপৰ্ট বুলি ভাবি পেলাই কিনি ল'ব, সেইটো কাম ভুলতো নকৰিব, কাৰণ কালি কিমান তললৈকে আহিব পাৰে কোনোৱে ক'ব নোৱাৰে। পুট যদি লৈ গৈছে পুট কেৰি কৰক, মানে এইবোৰতো অপশ্যন এনেও গেমলিং হয়, বাট মই কৈছোঁ যদি এনেকুৱা দিনত কেতিয়াবা কি হয় বহুত ডাঙৰ মুভমেণ্ট আহি যায়। চ' সেইটোকে জনাব খুজি আছোঁ। মই শ্বৰ্ট কৰিব কোৱা নাই, বাট যদি এনেকুৱা হয় লংটো ভুলতো নকৰিব। আমি 23,060-70লৈকে যাব পাৰোঁ যদি মানে ফল আহি যায়। কালি নহয়, কালি খুব বেছি এই 23,210 মানলৈকে মুভমেণ্ট দি দিব পাৰে। বেংক নিফটিৰ চিটুৱেশ্যনটো সিমান এটা ভাল নহয়। মই আপোনালোকক যোৱাকালি জনাইছিলোঁ যে কোটাক বেংক আৰু HDFC বেংক যদি অলপ তলত আহি যায় ন, বেংক নিফটিত ডাঙৰ মুভমেণ্ট দিব পাৰে। চ' আজি প্ৰায় 400 পইণ্টছহে তলত আহিছে, কিন্তু কি ঠিক কালি যদি আৰু 1000 পইণ্টৰ মুভমেণ্ট দি দিয়ে বেংক নিফটিত, তেতিয়া ডাঙৰ কথা হ'ব। বাকী এতিয়া নেক্সট কি, মিড কেপত বেছি মুভমেণ্টাম নিদিয়ে, বাট মিড কেপতকৈ নিফটি আৰু বেংক নিফটি, স্পেচিয়েলি বেংক নিফটি বহুত ডাঙৰ অলপমান আনৱাইণ্ডিং হ'ব পাৰে, কাৰণ ইয়াতে বহুত লং হৈ গৈছিল আৰু বহুত ট্ৰেপো আছিল। চ' সেই পজিশ্যনবোৰ লিকুইডেট হ'ব পাৰে। থেংক ইউ।